ধন্যবাদ। কি আপুনি দিয়া মছলাৰে মই বনোৱা খাদ্য অধিক জুতি লগা হৈ পৰিল। মোক বেয়া পাই থকা ঘৰখনে মোক আকৌ আকৌ আলি ল'লে। মোৰ দোকানটো আজি কেইদিনমানৰ পৰা বন্ধ আছে। হ'ব দিয়ক, আপুনি নহ'লেও আপোনাৰ দৰে কোনোবা দোকানীয়েতো বিক্ৰী কৰিছিল, সেয়েহে এই মছলা বিক্ৰী কৰা সকলো দোকানীলৈ মোৰ ধন্যবাদ। এভৰিডে মছলা ব্যৱহাৰ কৰক আৰু খোৱাৰ আমেজ লওক।